এইখিনিত পৰ্যটক কম হোৱাৰ কাৰণে এইবোৰ যোনবোৰ মানুহ আহিছে সকলোৱে আহি মানে এইবোৰ লেতেৰা কৰি পেলাইছে। এনেকুৱা কৰিব নালাগে আচলতে, এইবোৰ আচলতে আমি সংৰক্ষণ কৰিব ৰখা বস্তু হয়। ইমান পুৰণি ইমান ধুনীয়া বস্তু কিছুমান যদি এনেকৈ কৰি দিয়ে তেন্তেহ'লে মানে ভাল নেদেখি আৰু। তো এইটো আপোনাৰ ৰজা ৰুদ্ৰসিংহৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছিলে পৰ্যটক কমিটিয়ে, কিন্তু ইয়াতে যেতিয়াৰ পৰা 149 বেটেলিয়ান কেম্পটো ইয়াত বহিলে তেতিয়াৰ পৰা একচুৱেলি ই ধ্বংসৰ ফালে যাবলৈ মানে আৰম্ভ কৰিলে। তো এইটো একেবাৰে এতিয়া বৰ্তমান ধ্বংস হৈ গ'ল, ইয়াতে পৰ্যটকৰ হেৰিটো অলপমান কমি গ'ল আৰু এয়াই আৰু গোটেইখিনি শেষ হৈ গ'ল। এইটো বৰ্তমান একেবাৰে নাইকিয়া হৈ গৈছে, গোটেই ছাইডবোৰ ভাঙি ছিঙি শেষ। আৰু ইয়াতে যোনবোৰ এটা দুজন এজন দুজন আমাৰ নিচিনা পৰ্যটক আহে তেখেতসকলে ইয়াত লেতেৰা কৰি থৈ গুচি যায়, সেইবাবে বেছি বেয়া হৈছে। আৰু সেইফালে মোৰ অপজিট ছাইডে সেইফালেদি এনেকৈ এটা ৰাস্তা আছে, এইফালে এনেকৈ এটা ৰাস্তা আছে, এদিকে যাম বাৰু। আৰু এইটো এইফালে লেতেৰা আছে তেনেকৈ গুচি গ'ল। ৰাস্তা আছিলে ভাই এদিকে, এইটো আপোনাৰ তেখেতে এজনক মই সুধিলোঁ গোটেই কথাখিনি, লাষ্টত দি আছোঁ বাৰু। এইটো ঘনশ্যাম খনিকৰ, যি আমাৰ অসমৰ যিমানবোৰ দৌল আছে বা ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ সকলোবোৰ একচুৱেলি তেখেতে নিৰ্মাণ কৰিছিলে। আৰু তেখেতৰ এইটো সমাধিস্থল হয় ঘনশ্যাম খনিকৰ, তেখেতৰ নামতেই এইটো সমাধিস্থলটো নিৰ্মাণ কৰা হৈছে। চৰকাৰে ইমান এটা বঢ়িয়া হেৰি কিয় কাৰণে পদক্ষেপ কোনো লোৱা নাই সেইটো আচলতে একচুৱেলি গম নাপাওঁ, কি বাধ্যত পৰি লোৱা নাই। নহয় এইটো আপোনাৰ কবৰস্থান হয় তেখেতৰ। তো এইটো হয়, কিন্তু ইয়াৰ ভিতৰত বৰ্তমান বন্ধ হৈছে, তলা মৰা হৈছে, ভিতৰত যাব নোৱাৰি। ইয়াৰ চাৰিওফালে বেলেগটো একো নাই দেখাবলগীয়া, এইটোৱে। আৰু এইবোৰ নিৰ্মাণ ইমানেই পুৰণি, তথাপিতো আজিলৈকে এনেকৈ চলি আছে। ইয়াৰ যোনটো চিমেণ্ট হয়, ইটা চিমেণ্ট, এইবোৰ বহুত পুৰণি হয়। চিমেণ্ট মানে একচুৱেলি আপোনাৰ সেয়া আগৰ যেনেকৈ ভিডিঅ'বোৰত কৈছোঁ, সেয়া কণী চাউল তাউল মানে কি বুলি কয়, বৰা চাউল, তেনেকুৱা কিছুমান হেৰি দি এইবোৰ বনোৱা হৈছে। তথাপিতো আজিৰ দিনতো এনেকৈ মজবুতকৈ খাৰা হৈ আছে, সেইটো এটা মানে ডাঙৰ কথা। আৰু ৰাইজে মানে ইয়াতো এতিয়ালৈকে লিখিবলৈ এৰা নাই নিজৰ নামটো। তো এইটো এটা আপোনাৰ পুৰণা হেৰি হয়, একচুৱেলি মই জানিব পৰা মতে আৰু ইয়াৰ ওপৰৰ পৰা মানে জয়সাগৰৰ পুখুৰীত আগতে পুৰণা বহুত চৰাই চিৰিকটিবোৰ মানে ইয়াতে আহি মানে পৰিছিলে। তো ইয়াৰ ওপৰৰ পৰা দূৰবীন লৈ মানে ওপৰৰ পৰা লক্ষ্য কৰিছিলে যে চৰাই চিৰিকটি, দূৰবীন লৈ মানে মানুহবোৰে চাইছিলে ইয়াৰ পৰা। কিন্তু ইয়াৰ তলত এইটো যেতিয়া নিৰ্মাণ কৰিছিলে তাৰ তলত এটা মানে একচুৱেলি ড্ৰেইন আছিলে, ঠিক আছে। তো ড্ৰেইনটো কি হৈ গ'ল, ড্ৰেইন এটা আছিলে, ড্ৰেইনটো মানে তাৰ ওপৰত মাটি পেলাই মানে এইটো নিৰ্মাণ কৰা হৈছিলে। তো এইটো অলপমান বহি গ'ল, বৰ্তমান এইটো বেকা হৈ গ'ল, তো ইয়াতে মানুহ উঠিব নিদিয়ে প্ৰায়। তথাপিতো বাৰু কথা বতৰা পাতি কিবা কিবি কৰি উঠি আহিছোঁ আৰু। তো ইয়াৰ পৰা বঢ়িয়াকৈ এটা ভিউ দি দিওঁ চাৰিওকাষে। তলত আছে আপোনাৰ এইটো জয়সাগৰ পুখুৰী, ইয়াৰ পৰা নামি দিওঁ। যিহেতুকেতো হালি গৈছে অলপ দেখিব ভয় লাগে, গোটেই গম পাই ইয়াতে মানুহ ইমান অহা যোৱাও নহয়।
আৰু তেওঁ তাৰমানে আমাৰ ভাৰত বিখ্যাত মিস্ত্ৰী আছিলে, দৌলদাৰ যিমান বনাইছিলে আমাৰ ভাৰতবৰ্ষত তেওঁ বনাইছিলে, আপোনাৰ সেইবোৰ শিৱদৌল আপোনাৰ এইবিলাক বনাইছিলে, বনাই মেলি চব ফিনিচিং তেওঁ কৰিলে কি আপোনাৰ পশ্চিম পাকিস্তানৰ লগত অকণমান যোগাযোগ কৰিলে, যোগাযোগ কৰোঁতে তাৰমানে তেওঁ কি কৰিলে যাবলৈ ওলালে একদম বাহিৰ সীমাটোতে তেওঁক ধৰিলেগৈ যে আমাৰ এখেত গ'লেতো আৰু কি বনাব, গতিকে আমাৰতো অসম ৰখাটোলৈ যাব, তেওঁক ধৰি আনিলে, ধৰি আনি পিনি ইয়াত কি কৰিলে তেওঁক কঠোৰ শাস্তি দিলে, শাস্তি দিয়া পিনে সেইটো কবটো কনচিয়াম খনিকৰ তেওঁ বিখ্যাত আমাৰ ভাৰত মানে আমাৰ অসমত আপোনাৰ যিমানখিনি বনাইছিলে তেখেতে তেওঁ বনাইছিলে দলখিনি তেখেতে গোটেইটো আপোনাৰ তলাতল যিটো আপোনাৰ আমাৰ এইটো তলাতল তলাতল যিটো বনাইছে এইটো সুৰুংগ আপোনাৰ ইয়াৰ পৰা গংগা ওলাইছেগৈ এইটোতো বন্ধ কৰি দিলে বৰ্তমান গংগা ওলাইছিলে কিন্তু কথা এটা হ'ল কি আপোনাৰ এই আমাৰ পিকনিকবিলাক আহে যে তেতিয়া গেটখন অল ইণ্ডিয়া খোলা আছিলে যাব পাৰে এই তলাতল যেতিয়া যিটো বনালে তাৰ সুৰুংগ কিমান বনালে তাৰ হিচাপ নাই যাওঁতে সোমাই গ'ল ল'ৰা ছোৱালী বুজিছানে ইয়াত খানা পিনা খালে বোলে আমি বোলে চাওঁ ডেকা ল'ৰা জীয়ৰী ছোৱালী প্ৰায় 67 এনেকুৱা তাৰমানে ল'ৰা ছোৱালী গৈছিলেগৈ কেনিবা গ'ল যাওঁতে গ'ল কিন্তু আহিবও কিন্তু ৰাস্তাটো হৰাই গ'ল এটা ৰাস্তা নহয় নহয় তাৰ লাখ লাখ ৰাস্তা আছে ওপৰ আছে তলত যোৱা আছে যেনেকুৱা ইন্দোৰে গাঁত খান্দে ইফালেও খান্দিলে সিফালে গ'ল সিফালে খান্দিলে ইফালে গ'ল আমাৰ তেনেকুৱা হ'ল তেনেকুৱা পাই যে গাড়ীখন ৰখি আছে যে আমাৰ মানুহখিনি কেলৈ অহা নাই আচ্ছা নোহোৱা কাৰণে চালে অঁ সৰ্বনাশ ৰাতি হৈ গ'ল এই যাব লাগিব এইটো আমাৰ সিফালেও গাড়ী আছিলে অঁ সিফালে গাড়ী আছিলে গুৱাহাটী পাঠশালা আছিলে ইয়াতে খাই বৈ গৈছে পিকনিক কিন্তু ওলাই নাহিলে আৰু পাঠ চাওঁতে চাওঁতে আপোনাৰ 8টা 9টা বাজিলে নাহিলে নাহিলে যি গ'ল গ'ল নাহিলে নাহিলে আৰু একেবাৰে নাহিলে নিৰুতে চেচ সেই তেতিয়াৰ পৰাই গেটখন বন্ধ কৰি দিলে চৰকাৰে এতিয়া নহ'ব সোমাব নিদিয়ে সেইটো হ'ল এইটো আপোনাৰ যিটো ফ্ৰণ্টত যে বনাই ৰাখিছিলে এইটো এইটো যিটো বেকা হৈ গ'ল তেখেতে বনোৱা হয়নে এইটো নহয় এইটোতো এতিয়া নতুনকৈ বনাইছে এইটো নতুনকৈ আমাৰ পাব্লিকে বনায় এইটো এইটো তেওঁ বনোৱা নহয় এইটো তাৰমানে এই পুখুৰী পাতো যে ডাউন আছিলে ইয়াৰ পানীটো আপোনাৰ ইফালে যায় এটা সুৰংগ আছিলে অঁ ইয়াৰ তলে তলে এটা সুৰংগ আছিলে সুৰংগ আছিলে এই পানীটো তাৰমানে সিফালে গুচি যায় সেইটো পুতি মেলি ঠিক ঠাক কৰি পি দিওঁ বুলি ঠিক ঠাক কৰি তাৰমানে চালে আমাৰ ইয়াৰ এইটো জয়সাগৰ পুখুৰী বিখ্যাত ধৰি লওক কি কৰিলে চৰকাৰ বুলি নহয় ইয়াত ঘৰ এটা ধৰি লওক বনাই দিব লাগে সেইটো মানে পৰ্যটকৰ কাৰণে বনাই দিছে বনাই দিছে পৰ্যটকৰ কাৰণে বনাই দিছে বহুত দূৰ নাও চলা পায় তেওঁলোকৰ তাৰমানে ভয় কৰাৰ কাৰণে এতিয়া চৰাই চিকিটিব নোহোৱা হ'ল তো ভিডিঅ'টো ইমানতে শেষ কৰিম এতিয়ালৈকে চাই থাকক আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো বাই বাই